হয় আমি বহুত দিন ধৰি চাই আছোঁ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা কিছুমান ইউটিউবাৰে নিজৰ মুনাফাৰ কাৰণে এই ছাত্ৰ ছাত্ৰী আৰু কিছুমান অঞ্চলৰ মানুহক প্ৰৰোচনা কৰি আছে মানে উৎসাহিত কৰি আছে যে তেওঁলোকে যাতে এই যোৱা খেলৰ গেমবিলাক খেলে সদায় মানে মোবাইল খুলিলেই আহে এনেকুৱা অতিষ্ঠ হৈ পৰিছোঁ আমাৰ অঞ্চলৰ বহুত মানুহে মানে কৈ আছে আপোনালোকে কিবা এটা একশ্যন লওক ইয়াৰ বিৰুদ্ধে যে আমি ম'বাইল মোবাইল খুলিবই নোৱাৰোঁ মোবাইল খুলিলেই যোৱা খেলক ইমুক গেম খেলক তমুক গেম খেলক ইমান টকা লাভ হ'ব ইমান টকা আমি লাভ কৰিলোঁ এনেকুৱা কৰি বহুত ছাত্ৰ ছাত্ৰী তথা অঞ্চলৰ বহুত মানুহক মানে জুৰুলা জোৰো কৰি পেলাইছে তেওঁলোকক সাই চাইস্তা কৰাৰ কাৰণে আমি ছ'চিয়েল মিডিয়াত তেওঁলোকৰ বিৰুদ্ধে প্ৰতিবাদো কৰিছোঁ কিন্তু এতিয়ালৈকে তেওঁলোকে প্ৰচাৰ কৰা বন্ধ কৰা নাই গতিকে আমি লাষ্ট এতিয়া আমি আইনৰ আশ্ৰয় লৈছোঁ আজি আমি সন্তুলী আৰক্ষী ছকীত আহিছোঁ আহি কিনে তেওঁলোকৰ বিৰুদ্ধে আমি এজাহাৰ দাখিল কৰিলোঁ এইটো এজাহাৰ আৰু যিকেইজন আমি ইউটিউবাৰ পাইছোঁ যিকেইজনে বিশেষকৈ বেছিকৈ প্ৰচাৰ কৰি আছে তেওঁলোকৰ ফটোসহ আমি আৰক্ষী চকীক চমজাই দিছোঁ তেওঁলোকে যাতে বিশেষ ব্যৱস্থা গ্ৰহণ কৰে এইসকল ইউটিউবাৰৰ বিৰুদ্ধে তেওঁলোকে সমাজখন ধ্বংস কৰিব তেনেকুৱা এটা পৰিকল্পনা লৈছে তেওঁলোকৰ নিজৰ মুনাফাৰ কাৰণে সমাজখন ধ্বংস কৰি পেলাব গতিকে মই অসম পুলিচ তথা ডি জি পি জে পি সিং ডাঙৰীয়া তথা আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক তেওঁলোকে অতি সোনকালে এই চেঞ্চিটিভ মেটাৰত একশ্যন ল'ব লাগে আৰু এই কালপ্ৰি কালপ্ৰিতকেইটাক মানে কৰায়ত্ব কৰি শাস্তি বিহুব লাগে তেওঁলোকে বিশেষকৈ স্কুল কলেজৰ ল'ৰা ছোৱালী তথা উঠি অহা যুৱকক বিপথে পৰিচালিত কৰি আছে গতিকে যিখিনি ব্যৱস্থা কৰিব লাগে মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক বিশেষ কৰৰ অনুৰোধ জনাইছোঁ আপুনি অতি সোনকালে এইসকল ইউটিউবাৰৰ বিৰুদ্ধে আপুনি একশ্যন ল'ব লাগে ৰাইজৰ বিপুল দাবী ৰাইজে বিপুল দাবী তেওঁলোকে সমাজখন ধ্বংস কৰি পেলাব আৰু কিছুদিন গ'লে সমাজ ধ্বংস হৈ যাব গতিকে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহাদেয়ে আমি দেখা পাইছোঁ তেওঁ এইবিলাক কামত অতি সোনকালে একশ্যন লয় এইটো বিষয়টো যাতে একশ্যন লয় আজিকালি বিশেষকৈ বেছিভাগ মানুহ আপোনাৰ ছ'চিয়েল মিডিয়াৰ লগত জড়িত গতিকে মোবাইল খুলিলেই এইসকল যোৱা প্ৰমটাৰসকলৰ ছবি দেখা পাওঁ আৰু যোৱা প্ৰমটাৰসকলে যোৱা খেলিবলৈ উৎসাহিত কৰি আছে নানান ধৰণৰ লোভ লালচা দেখাই আছে গতিকে মই লাষ্ট মানে আসাম পুলিচ তথা ডি জি পি জে পি সিং ডাঙৰীয়া আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক বিশেষ অনুৰোধ জনাইছোঁ আপোনালোকে অতি সোনকালে এইসকলৰ বিৰুদ্ধে লিগেল একচন লওক এইখিনিয়ে ক'ব লগা